নমস্কাৰ, মই সকলোকে স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ লগত এম এ ফাৰ্ষ্ট ছেমিষ্টাৰ 101 পেপাৰখনৰ সম্পৰ্কে আলোচনা কৰিব খুজিছোঁ। পেপাৰখন মই চাই দেখিছোঁ মানে যোৱা বছৰৰ সৈতে প্ৰায় একেই, অকণমান ইফাল ইফাল হৈছে। পেটাৰ্ণটোতো আপোনালোকে চাইছে, যদি মিলাই চাই গম পাবই নিজেও, একেই হয়। খালি একেবাৰে লাষ্টৰ যিটো কুৱেশ্যন আছে, তাত ছটা কুৱেশ্যন আছে, তাৰে ভিতৰত যিকোনো চাৰিটা কৰিব লাগে আৰু প্ৰতিটোতে আছে চাৰি নম্বৰকৈ। বাকী কেইটা কুৱেশ্যন একেই আৰু প্ৰায় যোৱা বছৰ দিয়া কেইটা কুৱেশ্যনে আহিছে। আপোনালোকে কুৱেশ্যন পেপাৰখন চাই ল'ব ধুনীয়াকৈ, মই ইয়াতে দি দিছোঁ। আৰু বাকী ডিপাৰ্টমেণ্টক যিখিনি পেপাৰ আহিছে সেইখিনিও প্ৰায় একেই। গতিকে বাকী থকা যিখিনি ছাবজেক্ট এক্সাম আছে সেইখিনি আপোনালোকে ভালকৈ দিব বুলি আশা কৰিলোঁ। থেংক ইউ ফৰ ৱাটছিং।